নমস্কার এই মুহূৰ্তত এক ব্ৰেকিং নিউজ জনাবলৈ চেষ্টা কৰিছো দেশ জোকাৰি যোৱা এক ভয়ানক পথ দুৰ্ঘটনা সংঘটিত হৈছে ঘটনা সংঘটিত হৈছে আৰু উড়ন ক্ষেতুৰ পৰা তললৈ সৰি পৰিছে ৫০ জনকৈ যাত্ৰী কহুৱা যাত্ৰীবাহী বাছ এই ঘটনাত ৫ জনকৈ লোক নিহত হৈছে ৪০ জন আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহিছে এক দেশ জোকাৰি যোৱা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে উড়ন ক্ষেতুৰ পৰা তললৈ খহি পৰিছে ৫০ জন যাত্ৰী কহুৱা বাছ ঘটনা সংঘটিত হৈছে উড়িষ্যাত ৫০ জন যাত্ৰীসহ বাগৰিছে বাছ আৰু তাৰ পিছতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ৫ জন যাত্ৰী থিতাতে নিহত হোৱাৰ খবৰ আহিছে ৪০ জনকৈ যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকক চিকিৎসা প্ৰদান কৰা হৈছে যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে উড়িষ্যাৰ জাজপুৰত সংঘটিত হৈছে এই ভয়াৱহ দুৰ্ঘটনা আমি এই মুহূৰ্তত দেশ জোকাৰি যোৱা এক ভয়াৱহ দুৰ্ঘটনাৰ খবৰ দিবলৈ ওলাইছো কিয়নো উড়ন ক্ষেতুৰ পৰা খহি পৰিছে এখন যাত্ৰীবাহী বাছ উড়িষ্যাৰ জাজপুৰত সংঘটিত হৈছে এই ঘটনা ৫০ জনকৈ যাত্ৰী কঢ়িওৱা বাছ দুৰ্ঘটনাত পতিত হৈছে ৫ জন লোকে ইতিমধ্যে থিতাতে মৃত্যুক আঁকোৱালি লৈছে ৪০ জন যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত আৰু ইয়াৰ কেইবাজনৰ অৱস্থা বৰ্তমান সংকটজনক এই বাছখন পুৰীৰ পৰা পশ্চিমবংগলৈ গৈ আছিল দৃশ্যাংশ দেখিলে অনুমান কৰিব পাৰি বুকু কঁপি যোৱা দৃশ্যাংশ কিয়নো উড়ন ক্ষেতুৰ পৰা তললৈ বাগৰি পৰিছে এখন ৫০ জন যাত্ৰী কঢ়িওৱা বাছ তাৰপিছতে হাহাকাৰ পৰিস্থিতি হয় যাত্ৰীসকলৰ মাজত এই ঘটনা সংঘটিত হৈছে উড়িষ্যাৰ জাজপুৰত পুৰীৰ পৰা পশ্চিমবংগলৈ গৈ থকা অৱস্থাতে এনেদৰে সুস্বচ্ছ উড়ন ক্ষেতুৰ পৰা তললৈ সৰি পৰিছে যাত্ৰীবাহী বাছ আৰু তাৰপিছতে হাহাকাৰ লাগিছে ৫ জনকৈ যাত্ৰী ইতিমধ্যেই মৃত্যুক আঁকোৱালি লৈছে পৰিয়ালৰ মাজত শোকাকুল পৰিৱেশ আন ৪০ জনক ইতিমধ্যে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকক চিকিৎসা প্ৰদান কৰা হৈছে ইয়াৰে কেইবাজনৰো অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে দেশ কঁপাই যোৱা বাছ দুৰ্ঘটনা সংঘটিত হৈছে আমি দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ এনেদৰেই উড়িষ্যাৰ জাজপুৰত সংঘটিত হৈছে এই ঘটনাটি আৰু এই ঘটনাই সমগ্ৰ এতিয়া দেশ কঁপাই যোৱা পৰিলক্ষিত হৈছে পুৰীৰ পৰা পশ্চিমবংগলৈ গৈ আছিল সেই বিশেষ বাছখন আৰু এই বাছখন উড়িষ্যাৰ জাজপুৰত দুৰ্ঘটনাত পতিত হৈছে দেশ কঁপাই যোৱা এক ভয়াৱহ বাছ দুৰ্ঘটনা সংঘটিত হৈছে আমি দৃশ্যাংশ সৈতে মুহূৰ্তত সেই খবৰটো আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ স্থানীয় প্ৰশাসন উপস্থিত হয় স্থানীয় লোকৰ তৎপৰতাত আহত লোকসকলক চিকিৎসা প্ৰদান কৰি থকা হ'ব হৈছে নিশাৰ ভাগত এই ঘটনা সংঘটিত হোৱাৰ বাবে আহতসকলক উদ্ধাৰ বা সমগ্ৰ ঘটনা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত যথেষ্ট প্ৰতিবন্ধকতা যথেষ্ট অসুবিধাৰ সন্মুখীন হয় স্থানীয় প্ৰশাসন দৃশ্যাংশ দেখিছে এনেদৰেই উড়ন ক্ষেতুৰ পৰা কেইবাফুট তলত সৰি পৰিছে কেইবাফুট তললৈ পৰি গৈছে এইখন বাছ নিশাৰ ভাগত সংঘটিত হৈছে এই শোকাবহ ঘটনা আৰু এই ঘটনাই সমগ্ৰ দেশ কঁপাই গৈছে এই মুহূৰ্তত ৫০ জনকৈ যাত্ৰী আছিল বিশেষ বাছখন পুৰীৰ পৰা পশ্চিমবংগলৈ গৈ আছিল আৰু পুৰীৰ পৰা পশ্চিমবংগলৈ গৈ থকা অৱস্থাত উড়িষ্যাৰ জাজপুৰত সংঘটিত হৈছে এই ঘটনা বৰ্তমান কেইবাজনৰ অৱস্থা সংকটজনক মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে ইতিমধ্যেই ৫জন লোকে মৃত্যুক আঁকোৱালি লৈছে ইয়াৰে ৪০জনক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ তেওঁলোকক চিকিৎসা প্ৰদান কৰি থকা হৈছে আমি মুহূৰ্তত মন্তব্য আগবঢ়াইছোঁ মন্তব্য আছে देखिए एक बस जो है वो पुरी से वेस्ट बंगाल की तरफ जा रही थी उस बस के साथ ही दुर्घटना घटी है अनुमान किया जा रहा है कि बस में 42 से 43 यात्री थे इसमें से करीब 35 लोगों को एसीबी कटक को रेफ़र किया जा चुका है एंड अभी तक जो जानकारी मिली है उसमें 5 लोगों की मृत्यु की घटना पता चला है 2 लोगों का कंडीशन अभी वर्तमान स्टेबल है देखिए एक बस जो है वो पुरी से वेस्ट बंगाल की तरफ जा रही थी उस बस के साथ ही दुर्घटना घटी है अनुमान किया जा रहा है कि बस में 42 से 43 यात्री थे इसमें से करीब 35 लोगों को एसीबी कटक को रेफ़र किया जा चुका है एंड अभी तक जो जानकारी मिली है उसमें 5 लोगों की मृत्यु की घटना पता चला है 2 लोगों का कंडीशन अभी वर्तमान स्टेबल है মধ্যে স্থানীয় আৰক্ষীৰ তৰফৰ পৰা সেই মন্তব্য প্ৰকাশ কৰা হ'ল কেইবাজনো যাত্ৰী কঢ়িওৱা বাছ দুৰ্ঘটনাত পতিত হৈছে কেইবাজনো লোক বৰ্তমান অৱস্থাত চিকিৎসা প্ৰদান কৰি থকা হৈছে
পুরীর পৰা পশ্চিমবঙ্গ অভিমুখী এই বাছখন দুর্ঘটনাত পতিত হৈছে উড়িষ্যাৰ জাজপুৰত আৰু এই ঘটনা এতিয়া সমগ্র দেশ জোকাৰি যোৱা পৰিলক্ষিত হৈছে আমি দৃশ্যাংশ হৈতে মতে খবৰটো জনাৰ চেষ্টা কৰিছো উড়নক্ষেত্ৰৰ পৰা তলত কেইবাফুট তলত পৰিল গৈ যাত্ৰীবাহী বাছ পঞ্চাশজন যাত্ৰী সহ বাগৰিছে বাছ আৰু ইয়াৰে পাঁচজনৰ ইতিমধ্যে মৃত্যুৰ খবৰ আহিছে দেশ জোকাৰি যোৱা ভয়ংকৰ পথ দুৰ্ঘটনাৰ খবৰ এই মুহূৰ্তত উড়নক্ষেত্ৰৰ পৰা কেইবাফুট তলত পৰিল যাত্ৰীবাহী বাছ হাহাকাৰ পৰিস্থিতি যাত্ৰীসকলৰ মাজত পঞ্চাশজনকৈ যাত্ৰী কঢ়িয়াই নিছিল বিশেষ বাছখন ইয়াৰে পাঁচজন ইতিমধ্যে মৃত্যুক আঁকোৱালি লৈছে পৰিয়ালৰ মাজত শোকাকুল পৰিৱেশ নিশাৰ ভাগত সংঘটিত হোৱাৰ বাবে স্থানীয় প্ৰশাসনে উদ্ধাৰ অভিযানত কিছু প্ৰতিবন্ধকতা অসুবিধাৰ সন্মুখীন হ'ব লগা হয় ইয়াৰে চল্লিশজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত যাত্ৰীক চিকিৎসা প্ৰদান কৰা হৈছে ইয়াৰে কেইবাজনৰ অৱস্থা সংকটজনক মৃত্যুৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে